চখিন শাহু এতিয়া চাওঁ আহক লীলাই যেতিয়াৰ পৰাই বিয়া কৰি নিজৰ গিৰিয়েকৰ ঘৰলৈ আহিছিল তাই নিজৰ শাহুৰী মীৰা পাণ্ডেক সদায় গহনাৰে ভৰ্তি দেখা পাইছিল কেতিয়াবা কেতিয়াবা যেতিয়া তাই বাহিৰলৈ গৈছিল যেতিয়া ঘূৰি আহিছিল তেওঁৰ শৰীৰত বেছিকৈ গহনা দেখা গৈছিল আৰু ধুনীয়া লাগিছিল শাহুমা এয়া কি আবেলি যেতিয়া আপুনি গৈছিলে আপোনাৰ হাতত দুটা মোটা মোটা খাৰু আছিলে দুটা আঙুঠি আৰু গলত তো চেইনডাল নাছিলে আৰু যেতিয়া আপুনি উভতি আহিছে এতিয়া তোৰ কি হৈছে ইমান তই নিজৰ কামৰ লগত কাম ৰাখ আৰে পাৰ্টিত কিমান মাইকী মানুহে এই পাতলা পাতলা খাৰু পিন্ধিছিল সিহঁতৰ আগত তো নিজৰ ষ্টেণ্ডাৰ্ড ৰাখিব লাগিব ষ্টেটাছ কিন্তু আপোনাৰ ওচৰত এইবোৰ ক'ৰ পৰা আহিলে তোৰ মাৰ ঘৰৰ পৰা আহা নাই এইবোৰ বুৰবক কবাৰ ছে শাহুৰক কথা সুধিব আহিছ মই মোৰ পাৰ্চত থৈ পেলাই লৈ যাব পাৰো হেতু হলে ভাবিব নোৱাৰ যা মাথা খাই নাথাকিবে এতিয়া যা কাম কৰগে আৰু শাহুৰে কেটৱক কৰি নিজৰ ৰুমলৈ লাহে লাহে গুচি যায় বুৱাৰী ঘৰৰ পৰা বাহিৰলৈ ওলাই যায় আৰু খোজ কাঢ়ি কাঢ়ি বহুত ভাবিবলৈ ধৰে মোৰ শাহুমাক মই কেনেকে যে বুজাম তেওঁ যে একোৱে বুজি নাপায় কেতিয়াবা আৰে কি হল বুৱাৰী এয়া কি কৈ কৈ আহি আছা মানুহে কব যে পাণ্ডেৰ বুৱাৰী পাগল হৈ গল বুলি পাগল মই হৈয়ে যাম ককা কি হল আপুনি মোৰ শাহুমাক দেখিছে আবেলি তেওঁ কেইটামান গহনা পিন্ধি পেলাই গৈছিলে তেওঁ যেতিয়া ঘূৰি আহিলে তেওঁৰ গহনা বদলি হৈ গল তো আমি যেতিয়া সুধিলো তেওঁক ক'লে পাৰ্চত লৈ গৈছিলে বাকি মানুহবিলাকে যেতিয়া পিন্ধা দেখিলে তেওঁ আৰু পিন্ধি ললে লোৱা নিজে এজনী মহিলা হৈ এনেকুৱা কথা কৈ আছা আৰে মহিলাইতো নিজৰ পাৰ্চত পইচাত বাহিৰে আৰু কি কি বস্তু থয় তাতে সমস্যা কি হল বুৱাৰী ইমান ৰাতি ইমানবোৰ গহনা পিন্ধি আহা যোৱা কৰিব কেতিয়াবা কিবা কিবি হৈ গলে আৰে একো নহয় আমাৰ চুবুৰীত কাৰ ইমান সাহস যে কিবা কৰিব কি কথা কয় আপুনিও শাহুমাৰ নিচিনাই কথা কৈ আছে ককা আৰে চুবুৰীত নহয় চুবুৰীৰ বাহিৰত বা ক'বাত কিবা হৈ যায় যদি আপোনাৰো বয়স হৈ গৈছে আপোনাৰো একেবাৰে মতিভ্ৰম হৈ গৈছে বাহিৰত তেওঁ ককাৰ লগত কথা পাতে আৰু ঘৰত তেওঁ নিজৰ গিৰেকৰ লগত কথা পাতিও তাৰ সমস্যাৰ সমাধান পোৱা নাছিলে তাই নিজৰ শাহুৱেকক এনেকৈয়ে গহনাৰ সৈতে আহা যোৱা কৰা দেখা পাই থাকে শাহুমা আজি আকৌ আপুনি ইমান গহনা পিন্ধি যাই আছে দেউতা আপুনি একো নকয় কিয় তেওঁক তোৰ শহুৰৰ পইচাৰ তো মই এটা দুটাহে গহনা পিন্ধো আৰু বাকি তো মই যে আমাৰ চুবুৰীয়া আছে যে কৃষ্ণা আন্টি তাইৰ পৰাই খুজি লওঁ কৃষ্ণা আন্টিৰ পৰা তাইৰ লগত বহুত গহনা আছে একেবাৰে বেলেগ বেলেগ ধৰণৰ আছে যেতিয়াই দৰকাৰ হয় তেতিয়া খুজি পেলাই পিন্ধি লওঁ পিছতকে উভতাই দিওঁ কিন্তু শাহুমা কি দৰকাৰ কেতিয়াবা কাবাৰ পৰা খুজি পেলাই পিন্ধিবলৈ যিমান আপোনাৰ লগত বুৱাৰী তোৰ পৰামৰ্শ তোৰ লগতে ৰাখ তাই মোৰ একদমেই প্ৰিয় বান্ধৱী আৰু বহুত পইচা আছে তাইৰ লগত ইমান গহনা আছে আমি যদি খুজিও লওঁ না তাৰ পিছতো বহুত গহনা তাইৰ লগত থাকি যায় কিন্তু খুজি তেনেহ'লে কি কৰোঁ দুটা গহনা পিন্ধি পেলাই ঘূৰো আৰে নিজৰ ষ্টেটাছ বনাবলৈ পিন্ধিব লাগে বুজিছ বুৰ্বক লীলাই নিজৰ শহুৰেকক বহুত বুজাবলৈ চেষ্টা কৰে কিন্তু শাহুৰেকে তাইৰ একো কথাতে মন নিদিয়ে এনেতে দক্ষিণাৰ প্ৰিয় বন্ধুৰ ল'ৰাৰ বিয়াত এদিন যাবলৈ সপৰিয়ালক আমন্ত্ৰণ দিয়া হৈছিল তেতিয়াই শাহুমায়ে নিজকে সদায়ৰ দৰে ওপৰ পৰা তললৈ গহনাৰে সজাই লৈছিল বাপৰে ইমান গহনা শাহুমা তই চুপ থাক মোৰ গিৰিয়েৰৰ প্ৰিয় বন্ধুৰ ছোৱালীৰ বিয়া নিজৰ ষ্টেটাছটো দেখাবই লাগিব ন তাতে এটাৰ ওপৰত এটা ডাঙৰ ঘৰৰ মহিলা আহিব তই কি বিচাৰ কি মোৰ ল'ৰা আৰু গিৰিয়েৰৰ ষ্টেণ্ডাৰ্ডটো তলত পৰি যাওক মইতো কৈছো তোক কি গহনা লাগে তই মোক ক মই খুজি পেলাই লৈ আহিম তোৰ কাৰণে শাহুৰীয়ে যেতিয়া এনেকৈ বোৱাৰীক কৈ দিয়ে বোৱাৰীয়ে নিজৰ মুখ বন্ধ কৰাৰ বাদে আৰু একো উপায় নাপায় তেওঁলোকে বিয়াখনলৈ যায় আৰু ৰাতি ঘূৰি আহে আৰু আৰামছে শুই যায় ৰাতিপুৱা যেতিয়া শাহুমা সাৰ পায় গোটেই ঘৰখনতে একেবাৰে হাল্লা হৈ যায় ৰাতি যেতিয়া তেওঁ যি গহনা ওলাই থৈছিলে সেই গোটেই গহনাখিনি নাইকিয়া হৈ গৈছিলে গোটেই গহনাখিনি চুৰ হৈ গ'ল সব গহনা গুচি গ'ল ক'ত আছে সব মৰি গ'লি নেকি এইফালে আহা
কি হ'ল মা কি হ'ল ও পাপা মোৰ সব গহনাবোৰ চুৰি হৈ গ'ল কি কেনেকৈ ৰাতি মই ঘূৰি আহি পেলাই গোটেই গহনা ইয়াতে ৰাখি দিছিলো খোলা খিৰিকীখনেদি চাগে চোৰ ভিতৰলৈ আহিলে আৰু গোটেই চুৰ কৰি লৈ গ'ল মা এয়া কি হৈ গ'ল মইতো একদমেই লুটি গ'লো এতিয়া মই কি কৰিম আৰে ৰে মা এয়া তুমি কি কৰি দিলা নিজৰ গহনা কোনবাই খোলাকে থৈ খিৰিকী খুলি কোনবাই শুৱে নেকি মা ভুল হৈ গ'ল মোৰ বাবু তাতে তো 16 লাখৰ গহনা কৃষ্ণা আন্টিৰ আছিলে এতিয়া মই কি কৰো কি 16 লাখ টকাৰ গহনা তাকো কৃষ্ণা আন্টিৰ মোৰ বুবা এতিয়া মই কি কৰো হে ভগৱান কৃষ্ণাই তো নিজৰ পইচা লৈয়ে ল'ব যদি মই নিদিও তাই তো মোক পুলিচলৈকে লৈ যাব আৰে মা আৰে 16 লাখ টকাৰ গহনা কোনবাই খুজি পেলাই পিন্ধে নেকি মা এতিয়া যি হৈ গ'ল আৰু এটোৰ বিষয়ে ভাবি পেলাই কি হ'ব বুৱাৰী তই সঁচাই কৈ আছিলি তই কিবা এটা কৰ মোৰ বুপা মই কিন্তু জেল যাব বিচাৰা নাই বুপা জেল যাব নোৱাৰো মই কিবা কৰ ঠিক আছে মা মই পুলিচ ষ্টেচনত ফোন কৰো আরে পুলিশত ফোন কৰিলে কি হ'ব কৃষ্ণাই তো এতিয়া গহনা খুজিব ন তাই কৈ আছিলে তাইও আজি কিবা বিয়াত যাব তাইক এতিয়া গহনাই দিও নে পইচা 16 লাখ টকা কৰ পৰা আনি দিম এতিয়া আৰু জেল যাবই লাগিব মই মোৰ লগত তো অকল 2 লাখৰ গহনা আছে আপুনি একেবাৰে চিন্তা নকৰিব শাহুমা মোৰ লগত 8 লাখৰ গহনা আছে 10 লাখ টকা আমি কৃষ্ণা আন্টিক দি দিম কম যে পুলিচকে যাতে নকৰে বাকি 6 লাখ আমি ধীৰে ধীৰে কৰি দি দিম হাই মোৰ বুৱাৰী তই কিমান ভাল মই যদি প্ৰথমতে তোৰ কথা মানি ললো হেতেন ওই মীৰা তোৰ তো কালি গোটেই পাৰ্টিটোত সবে তোৰ গহনাই চাই আছিলে কাৰণ মই সেই গহনাখিনি গোটেই মৰমত কিনিছিলো বহুত কষ্ট কৰি চুজ কৰিছিলো ঐ দি দে ময়ো এটা পাৰ্টিত যাম ঐ কি হ'ল তোৰ মীৰা তই ঠিক আছ তো একো ঠিক নাই কৃষ্ণা কালি ৰাতি মই লেট আহিছিলো মই গোটেই গহনাখিনি ওলাই ইয়াতে ৰাখি দিছিলো ৰাতি চুৰ হৈ গ'ল কি চুৰ হৈ গ'ল ঐ মই বহুত কষ্ট কৰি কৰি চুজ কৰিছিলো চুৰ হৈ গ'ল মই কি কৰো কৃষ্ণা মোক মাফ কৰি দে মোৰ পৰা ভুল হৈ গ'ল আন্টি আপোনাৰ গোটেই পইচাখিনি আপোনাক ঘূৰাই দি দিম আপুনি প্লিজ একো লিগেল একশ্যন নল'ব প্লিজ কাৰণ আমাৰ লগত গোটেই পইচা নাই কিন্তু আমি লাহে লাহে আপোনাক গোটেই পইচা ঘূৰাই দিম বাৰু কওকচোন এই গহনাখিনিৰ কাৰণে আপোনাক কিমান পইচা দিব লাগিব 16 লাখ টকা আৰে ইমান পইচা নাই আমাৰ লগত কৃষ্ণা অলপ পইচা কম পৰি গৈছে কিমান কম পৰিছে 6 লাখ এইটো কম নেকি আজিকালি তো 6 লাখ টকাৰ কাৰো ওচৰত গহনাও নাথাকে ঐ মই একো নাজানো মোক 16 লাখ পুৰা লাগিব নেই তো খান্না সাহেব মোক একদম মাৰি পেলাব কিন্তু মই ক'ৰ পৰা ইমান পইচা লৈ আহো কৃষ্ণা ঐ তই আগতে ভাবিব লাগিছিল ন যেতিয়া তই হেৰাইছ ভুল কৈছো মোৰ বুৱাৰী একদম ঠিক কথা কৈছিলে মোক সদায় ৰাতি বুজাইছিলে যদি কিবা উল্টা পুল্টা হৈ যায় তেন্তে কিন্তু মই কেতিয়াও তাইৰ কথাই নুশুনিলো যদি বুজি পাই গলোহেঁতেন তেনেহ'লে এই দিন মোৰ চাবলৈ নাছিলে এই কাৰণেতো কয় মীৰা যে এই নতুন জেনেৰেশ্যন আমাতকৈ বেছি অনুভৱী আৰু হুঁচিয়াৰ হয় তেওঁলোকৰ সকলো কথা নহয় কিন্তু কিছুমান কথা শুনাটোৱে আমাৰ কাৰণে ভাল হয় তেনেহ'লে ককা আগতে বুজাব নোৱাৰিলে আপুনি লোৱা যোনে নিজৰ বোৱাৰীৰ কথাই নুশুনিলে সি চুবুৰীৰ ককাৰ কথা কি শুনিব চাগে বুজি পাই গলো ককা আপুনি প্লিজ এতিয়া খান্না চাবলৈ কথা পাতি মোক বজাই লওক আচ্ছা আচ্ছা শুনকচোন আজিৰ পৰা মই এনেকুৱা আৰু কেতিয়াও নকৰো সঁচাকৈ একদম সঁচা কথা কৈছো ককা এতিয়াৰ পৰা আৰু মই এনেকুৱা কেতিয়াও নকৰো তেতিয়াহ'লে এয়া লোৱা তোমাৰ গহনা
আপোনাৰ ওচৰত কেনেকৈ? ৰাতি মই এইফালেদি গৈ থাকোঁতে দেখিলো তোমাৰ ৰুমৰ খিৰিকী খোলা আছিল আৰু গোটেই গহনাবোৰ থোৱা আছিল। মই ভাবিলো তোমাক জগাই দিওঁ বুলি, যাতে চোৰে আহি চুৰি কৰিব নোৱাৰে। এতিয়া মই ভাবিলো তোমাক বুজোৱা এইটো এটা ভাল উপায়, আৰু মই সকলোখিনি গহনা খিৰিকীৰে উলিয়াই ললো। ককা, আপুনি কিন্তু একদম ভালকৈ মজা ওলাই দিলে মোৰ। এনেকৈ আপুনি মোক সঁচা ৰাস্তা দেখাই দিলে। যদি সঁচাকৈ মোৰ চুৰ হৈ গ'লহেঁতেন, তেনেহ'লে গোটেই মোৰ বোৱাৰীৰ গহনা বেচি দিব লাগিল হয়, আৰু ইমানেই মূল্য বৃদ্ধিৰ সময়ত মোৰ যে কি হ'লহেঁতেন ককা। সেইকাৰণেতো কয় মীৰা, মানুহৰ ওচৰত যিখিনি বস্তু আছে সেইখিনিৰে সুখী হ'ব লাগে। কাবাৰ পৰা খুজি দেখুৱাৰ চক্কৰত নিজৰ জমা পুঁজিও হেৰুৱাব লগা হ'ব পাৰে। বুজিলা মীৰা?